ইউটিউবত বহুতো পিএফ ক্লেইম কৰাৰ ভিডিও পাব, কিন্তু অসমীয়াত আপুনি বহুত কমে পাব। তো এইটো ভিডিওত মই আপোনাক দেখুৱাম। প্ৰথমতে আপুনি কি কৰিব, আপুনি ইপিএফও বুলি গুগলত সার্চ কৰিব। সার্চ কৰি দিয়াৰ পিছত আপুনি এটা লিংক পাব, তাত আপুনি ক্লিক কৰি দিব, অফিচিয়েল ৱেবছাইটত আহি যাব। আহি যোৱাৰ পিছত আপুনি চাওক, ইয়াত অনলাইন ক্লেইমছ বুলি অপশ্যন পাব, ক্লেইমছ মেম্বাৰ, ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকৈ ইণ্টাৰফেচ পাব। ইয়াত আপুনি ইউএন নম্বৰ দিব, পাছৱৰ্ড দিব, আৰু এই কেপচাটো ইয়াত ভৰাই দিব। ভৰাই দি আপুনি চাইন ইনত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকৈ পপ আপ অপেন হৈ আহিব, আপুনি এইটো ক্লোজ কৰি দিব। তো ক্লোজ কৰি দিয়াৰ পিছত আপুনি চাব পাৰে, ইয়াত আপোনাৰ মেম্বাৰ্ছ প্ৰফাইলটো ওলাই আহিব। তো আপুনি মেম্বাৰ্ছ প্ৰফাইলটো চাই ল'ব। ইয়াত আপুনি অনলাইন ছাৰ্ভিছ যোনটো অপশ্যন আছে, ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি আপুনি ক্লেইম ফৰ্মছ ইয়াত আপুনি ক্লিক কৰি দিব, এইটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকৈ ইণ্টাৰফেচ আহিব। ইয়াত আপোনাৰ বেংক নাম্বাৰ, একাউণ্ট নাম্বাৰ যোনটো আপুনি একাউণ্ট ক্ৰিয়েট কৰোঁতে দিছিলে, সেইটো বেংকৰ একাউণ্ট নম্বৰটো আপুনি ইয়াত দি দিব। ইয়াত ভৰাই দি আপুনি ভেৰিফাই ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এইটো আপুনি ইয়েছ কৰি দিব। ইয়েছ কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব। ইণ্টাৰফেচ পোৱাৰ পিছত আপুনি কি কৰিব, আপুনি ইয়াত তলৰ পিনে যাব। তলৰ পিনে গ'লে আপুনি প্ৰচিড ফৰ অনলাইন ক্লেইম বুলি অপশ্যন পাব, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি চাওক, ইয়াত আপোনাৰ ৱান টু এপ্লাই ফৰ, আপুনি ফৰ্মটো ছিলেক্ট কৰি ল'ব লাগিব, ফৰ্ম 31। এইটো আপুনি যদি আপুনি ফৰ্ম 31 ক্লেইম কৰে, তো এইটোৱে আপুনি ছিলেক্ট কৰি ল'ব লাগিব। তাৰপিছত আপুনি আপোনাৰ ছাৰ্ভিচটো আপুনি ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰাৰ পিছত আপুনি কি ৰিজনটো দিব লাগিব, যে কিহৰ কাৰণে আপুনি কৰিব। তো ইলনেছটো মই দি দিওঁ, বেমাৰৰ কাৰণে। তাৰপিছত আপুনি কি কৰিব লাগিব, ইয়াত আপোনাৰ এমাউণ্টটো দিব লাগিব, যে আপুনি কিমান ক্লেইম কৰিব বিচাৰে। তো যিমানখিনি আছে তাৰ পৰা আপুনি ক্লেইম কৰিব। ধৰি লওক মই এতিয়া দি দিলোঁ এমাউণ্টটো, দি দিয়াৰ পিছত আপুনি কি কৰিব, এড্ৰেছটো আপোনাৰ ভৰাই দিব লাগিব। তো মই এড্ৰেছটো ভৰাই দিওঁ, ষ্টেটটো ছিলেক্ট কৰি দিলোঁ, ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব, আৰু বাকী যিমানখিনি ডিটেইলছ আছে সেইকেইটা ভৰাই দিব। ভৰাই দিয়াৰ পিছত আপুনি পাছবুকৰ ফটো একপি আপুনি আপলোড কৰিব লাগিব, 500 KB তলত হ'ব লাগিব। তাৰপিছত আপুনি কি কৰিব, ইয়াত ভিউত ক্লিক কৰিব। ক্লিক কৰি আপুনি চাই ল'ব যে পাছবুকটো ক্লিয়াৰ হৈছে নাই। তো এইটো চোৱাৰ পিছত আপুনি ক্লোজ কৰি দিব। ক্লোজ কৰি দিয়াৰ পিছত তাৰপিছত আপুনি কি কৰিব, তললৈ যাব। তললৈ গৈ ইয়াত এটা অপশ্যন পাব, ইয়াত আপুনি টিক কৰি দিব। টিক কৰি দিয়াৰ পিছত ইয়াত গেট আধাৰ অটিপিত ক্লিক কৰি দিব। ক্লিক কৰি দিলে আধাৰ আপোনাৰ মোবাইল নম্বৰত এটা অটিপি আহিব। তো ইয়াত আপুনি অটিপিটো ভৰাই দি আপুনি ইয়াত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব, আৰু ক্লেইম ফৰ্ম আপোনাৰ ছাবমিট হৈ গৈছে। তাৰপিছত ইয়াত কি কৰিব, আপুনি ক্লিক হেয়াৰত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি এটা PDF পাব, এইটো অপেন কৰি চাব। এইটো আপোনাৰ ক্লেইম ফৰ্ম একনলেজমেণ্ট ৰিচিপ্ট হয়। তো এইটো আপুনি ভৱিষ্যতত আপোনাৰ ক্লেইমৰ ষ্টেটাছটো চেক কৰিবলৈ ব্যৱহাৰ কৰিব পাৰিব। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল। যদি ভাল লাগিল লাইক এটা কৰি দিব, চেনেলত নতুন ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব। ধন্যবাদ। জয় অসম।